ক'ত নেট পেকটো এতিয়াই চেছ হ'ব লাগে নেকি? ক'ত যাম এতিয়া মই? দোকান চোকানো বন্ধ বাহিৰত। অঁ ভাইক ফোন কৰি পেলাই কৈ দিওঁ ৰ পঠাই দিওঁ। অঁ কোৱা। অ হেল্ল' ভাই, মোক এই 98ৰ এটা ৰিচাৰ্জ কৰি দিব পাৰিবা নেকি? মই পইচাটো তোমাক কালি দি দিম। কি লাগে ৰিচাৰ্জ? ঠিক আছে ঠিক আছে, অলপ ৰবা, মই কৰি আছোঁ দেই। A few minutes later. কিয় ৰিচাৰ্জটো এতিয়াও অহা নাই? অঁ আহিলেতো, একবাৰ ফোন কৰি পেলাই থেংক ইউ কৈ দিওঁ। অঁ ভাই, অঁ পালোঁ হা ৰিচাৰ্জটো, মই তোমাক কালি ৰাতিপুৱা দি দিম। অঁ হ'ব হ'ব হ'ব, মই কৈছোঁ নেকি এতিয়া লাগে, পিছত দিয়ক। ঠিক আছে ঠিক আছে, থেংক ইউ। Several days later. মানুহটো কি হ'ল, পইচাটো আজি দিব কৈছে, পইচাটো এতিয়া পৰ্যন্ত অহা নাই। এবাৰ ফোন কৰি চাম দেই। অঁ হেল্ল' ভাই। অঁ হেল্ল', মোৰ ৰিচাৰ্জৰ 100 টকাটো আপুনি এতিয়াও দিয়া নাই, কি হ'ল? অঁ একচুৱেলি ন, মোৰ একাউণ্টত পইচা নাই, মোৰ ওচৰত কেছ পইচা আছে। প্লিজ মেনেজ কৰি দিয়ক না, একদম আৰ্জেণ্ট লাগিছিল মোক। অঁ ঠিক আছে হ'ব, মই কালিলৈকে কিবা মেনেজ কৰিব পাৰোঁ নেকি চাওঁ হা। ঠিক আছে। 2 weeks later. মানুহটো কি হ'ল, আজি পৰ্যন্ত পইচা দিয়া নাই। ৰচোন মানুহক এবাৰ ফোন কৰি চাম। হা কাৰেণ্টলি বিজি, কিয় ফোন কাটি আছে, আকৌ কৰিম। বিজি ফোনটো কাটি আছে, সি মোক মকেল বনাইছে নেকি? যিটো ফোন কাটি আছে মোৰ, তেনেহ'লে কি কৰিম? অঁ তাৰ মাক ফোন কৰি চাম এবাৰ। অঁ এইটো বেষ্ট হ'ব, তাৰ মাক ফোন লগাম এতিয়া। ক'ত গ'ল আণ্টিৰ নম্বৰটো? এইটো হেল্ল'। অঁ হেল্ল' আণ্টি, তোমাৰ দা আছে ঘৰত? তোমাৰটো ঘৰতে আছে? ঘৰতে আছে ন? অঁ মোৰ, সি মানে কেইদিন আগত মোৰ পৰা ইয়াত পৰা ৰিচাৰ্জ কৰিছে 100 টকাৰ, তো তাক ফোন কৰি আছোঁ মই, সি খালি বাৰে বাৰে ফোনটো কাটি দিয়ে। অঁ হয় নেকি, ৰ মই তাক এতিয়া মাতি পেলাই সুধি আছোঁ। তোমন এফালে আছোন, কি হ'ল? কি হ'ল, তোক বোলে ভায়ে ফোন কৰি আছে, তই বাৰে বাৰে ফোনটো কাটি দি আছ। ক'ত, মোৰ ফোন অহাই নাই। ফোন নাহিলে সি কেনেকৈ ক'লে মোৰ ফোন কাটি আছে বুলি? তই বোলে ৰিচাৰ্জ কৰিছিলি, পইচা দিবলৈ আছে, দি দিবি সোনকালে পইচা, মোৰ ভাল নালাগে পইচা খুজি ফোন কৰিলে। A few minutes later. 100 ৰুপিয়া কিনে আমাৰ মাইকো ভুল পায়, মাক ক'ব লাগে নেকি 100 টকাটোৰ কাৰণে? তুমি ফোন কৰি কেতিয়া ইউজ কৰো 100 ৰুপিয়া? তোমাৰ দা, হেল্ল' হেল্ল' ঐ তুমি কিয় বলা নাই আমাৰ মাইকো? কি কৈছ তই, 100 টকাটো কি মাক ক'ব লাগে নেকি এইবিলাক কথা? অ সি আপোনাৰ মাক মই ফোন কৰিছোঁতো এদিন, আপুনি ৰিচাৰ্জ কৰিছোঁ ন, আপুনি দিয়া নাই পইচাটো, মোক ইমাৰ্জেঞ্চিত লাগিছিলে, এইটো কাৰণে মই মাক কৈছোঁ, তোমাৰ দাটো ক'ত, মোৰ পইচাটো ৰিচাৰ্জ কৰাৰ পইচাটো লাগিছিলে। সেইকাৰণে কি তই কি 100 টকাৰ কথা কি মাক কৈ দিব লাগে নেকি? মইতো তোক দিম ন, 100 টকা লৈ পেলাই কি মই পলাই যাম নেকি? আৰে এইটো মই নাজানো নহয়, মই টাইমক আপোনাক ৰিচাৰ্জ কৰি দিছোঁ, আপুনি টাইমক মোক পইচাটো ঘূৰাব লাগে ন, মোৰ একাউণ্টটো জিৰ' হৈ আছে এতিয়া লাগে মোক, আপুনি দিয়কচোন মোক। এটা কাম কৰ, মইতো 100 টকা এতিয়া গুগল পে' কৰি দি আছোঁ, আৰু এটা কথা কৈ দিওঁ, আজিৰ পৰা মোক দেখিলেও তই নামাতিবি, দোস্তি খতম হ'ব আজিৰ পৰা। কিয়া 100 ৰুপিয়া কেলে আপ দোস্তি খতম কৰেগা? ঠিক হে আপ হামসে বড় হয় আপ সমস্যা লাগতা, ঠিক হে দোস্তি খতম কৰেগা নাছে, খতম কৰক কোই বাদ নে, লেকিন আমরা পয়সাটো দে দেও হ্যাঁ আবি। ঠিক আছে হ'ব, আজিৰ পৰা তোৰ আৰু মোৰ দোস্তি খতম। তই কি কি ভাবিছ, তোৰ তই কি মোৰ অকলে বন্ধু নেকি? মোৰ বহুত বন্ধু আছে, ৰাখ ফোন। 100 টকাৰ কাৰণে 100 ৰুপিয়া কালি দোস্তি খতম কৰেগা বোলা, ধুত দোস্তি।